নমস্কাৰ ৱেলকাম টু দিছ ভিডিঅ' আজিৰ ভিডিঅ'ত আমি এভাৰেষ্ট পৰ্বত বা এভাৰেষ্ট শৃংগৰ বিষয়ে আলোচনা কৰিম মানে এভাৰেষ্ট আপোনালোকে জানে পৃথিৱীৰ আটাইতকৈ ওখ শৃংগ বা পিক হয় গতিকে সেই এভাৰেষ্টৰ বিষয়ে আজি আমি আলোচনা কৰিম মাউণ্ট এভাৰেষ্ট ন' দ্য ডিটেইলছ অতি ইণ্টাৰেষ্টিং টপিক হ'ব আৰু এভাৰেষ্টৰ বিষয়ে বহুতো জানিবলগীয়া কথা আছে আৰু মেইনলি আপোনালোকে যদি এ পি এছ চি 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 মেইনছ হওক বা ইউ পি এছ চিৰ দৰে এক্সামিনেশ্যনবিলাক হওক তেতিয়া যিটো জি এছ ওৱান পেপাৰ টু আছে তাত জিঅগ্ৰাফী অফ ইণ্ডিয়া এণ্ড দ্য ৱৰ্ল্ড সেই ছেগমেণ্টত কিন্তু এভাৰেষ্টৰ বিষয়ে প্ৰশ্ন সুধিব পাৰে অ'কে গতিকে আহক আমি জানি কিছু কথা এভাৰেষ্ট পৰ্বতৰ বিষয়ে এবাউট দ্য মাউণ্ট এভাৰেষ্ট এইখিনিতে এটা ৰিকুৱেষ্ট আপোনালোকক আমাৰ এটা টেলিগ্ৰাম চেনেল আছে ছেইম নাম যিটো এই চেনেলৰ নাম লাৰ্ণিং উইথ ৰিটুন আপোনালোকে এইটো বাৰ ক'ড স্কেন কৰি চেনেলটো জইন কৰিব পাৰিব বা টেলিগ্ৰামত গৈ যদি এই নামটো বিচাৰে লাৰ্ণিং উইথ ৰিটুন আপোনালোকে চেনেলটো বিচাৰি পাব সেইটো জইন কৰি ল'ব আৰু তাত প্ৰায়ে এই আমি যিবিলাক ভিডিঅ' পাব্লিছ কৰোঁ তাৰ পি ডি এফবিলাক কিন্তু আপলোড কৰা হয় সেই পি ডি এফবিলাক আপোনালোকে লাভ কৰিব পাৰিব গতিকে আমি ষ্টাৰ্ট কৰিছোঁ আজিৰ ভিডিঅ' এবাউট দ্য এভাৰেষ্ট মাউণ্টেইন বেচিক ইনফ এভাৰেষ্ট বুলি কিয় কোৱা হয় কাৰণ ব্ৰিটিছ মানে ছাৰ্ভেয়ৰ এগৰাকী আছিলে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ছাৰ্ভেয়ৰ হয় ছাৰ জৰ্জ এভাৰেষ্ট তেখেতৰ নামেৰে এভাৰেষ্ট নাম দিয়া হয় অ'কে ছাৰ জৰ্জ এভাৰেষ্ট আৰু এভাৰেষ্টৰ যি প্ৰথম উচ্চতা তাক মাপি উলিয়াইছিলে মানে মেথেমেটিচিয়ান এগৰাকী ভাৰতীয় মেথেমেটিচিয়ান ৰাধানাথ চিকদাৰ নাম হয়তো এইটিন ফিফটি টুত তেওঁ মানে মানে মাপ কৰিছিলে তেওঁ মানে মেথেমেটিকেল ফৰ্মুলা টিগন'মেট্ৰি ইউজ কৰি এভাৰেষ্টৰ উচ্চতা উলিয়াইছিলে আৰু উচ্চতা কিমান পাইছিলে তো এইট এইট থ্ৰী নাইন মিটাৰ বা টুৱেণ্টি নাইন থাউজেণ্ড ফিট বুলি তেখেতে অনুমান কৰিছিলে অ'কে এইখিনিয়ে আছিলে মেইন কথা এভাৰেষ্টৰ মানে ইনিচিয়েল মানে হাইট বা হাইট হাইটৰ কথা বা এভাৰেষ্ট নামটোৱে কিয় দিয়া হ'ল গতিকে আপোনালোকে বুজি পাইছে এতিয়া কথা হ'ল যে এভাৰেষ্টৰ জিঅ'গ্ৰাফিকেল লোকেশ্যন কি ক'ত অৱস্থিত এভাৰেষ্ট আপোনালোকে চাওক এই এই যি মেপটো চাওক আপোনালোকে এইখিনিতে ভাৰত এইটো নেপাল হয় নেপাল লোকে এইখিনি নেপাল এইটো চাইনা হয় লোকে এইখিনিতে ঠিক নেপাল আৰু চাইনা চাইনা মানে চাইনাৰ যি তিব্বত অঞ্চল আছে চাইনাৰ এইখিনিতে তিব্বত আছে তিব্বত অট'নমাছ ৰিজন এই ঠিক চাইনা আৰু মানে চাইনাৰ যি তিব্বত আৰু নেপালৰ ঠিক বৰ্ডাৰত আছে মাউণ্ট এভাৰেষ্ট অ'কে ছিকিম আমাৰ ভাৰতৰ ছিকিম ৰাজ্য ইয়াত আছে ছিকিমতকৈ বেছি দূৰ নহয় বা ভূটানতকৈ বেছি দূৰ নহয় গতিকে এভাৰেষ্ট এটা মানে বৰ্ডাৰত অৱস্থিত বুলি ক'ব লাগিব নেপাল আৰু তিব্বত ৰিজিয়নৰ অ'কে নেক্সট এভাৰেষ্ট ক'ত আছে লোকেশ্যন কি হয় মহালংগুৰ হিমালছ ছাব ব্ৰেঞ্চ হিমালয় অ'কে মহালংগুৰ হিমালছ ছাব ব্ৰেঞ্চ হিমালয়ত অৱস্থিত অন দ্য বৰ্ডাৰ বিটুইন নেপাল এণ্ড তিব্বত অফ চাইনা অলৰেডি কোৱা হৈছে এভাৰেষ্টক তিব্বতত কি বুলি কয় চমোলুং মা চমোলুংমা বুলি কোৱা হয় এভাৰেষ্টক তিব্বতত চমুলুংমাৰ মিনিং হ'ল গড এজ মাদাৰ অব দ্য ৱৰ্ল্ড মানে পৃথিৱীৰ মাতৃ অ'কে পৃথিৱীৰ মানে পৃথিৱীৰ মাতৃ বুলি কোৱা হয় তিব্বতীয় ভাষাত নেপালী ভাষাত কি বুলি কোৱা হয় ছাগৰ মাথা বুলি ছাগৰ মাথা মানে পিক অফ হিভেন বা স্বৰ্গৰ যি পিক শৃংগে গতিকে এভাৰেষ্টক মানে তিব্বতান আৰু নেপালীসকলৰ নিজৰ নিজৰ ভাষাৰে সম্বোধন কৰে এভাৰেষ্টৰ আজিৰ হাইট অ'কে এইট এইট ফ'ৰ এইট পইণ্ট এইট ছিক্স মিটাৰ অ'কে টুৱেণ্টি নাইন থাউজেণ্ড থাৰ্টি ওৱান পইণ্ট ছিক্স নাইন ফিট এবাব চি লেভেল আজিৰ এভাৰেষ্টৰ হাইট আৰু ৰাধানাথ চিকদাৰ কিমান কৈছিলে এইট এইট থ্ৰী নাইন মানে তাতকৈ ন মিটাৰ বেছি হয় অতি একুৰেটলি ৰিচেণ্টলি এভাৰেষ্টৰ হাইট মানে মাফ কৰি মাফি উলিওৱা হৈছে ক'ৰ্ডিনেট কৰ্ডিনেটটো চাই ল'ব আপোনালোকে এভাৰেষ্টৰ কৰ্ডিনেট কিমান ডিগ্ৰী কিমান মিনিট কিমান ছেকেণ্ড হয় কৰ্ডিনেটবিলাক চাই ল'ব অ'কে সেইটো হিষ্ট্ৰী অফ এক্সপ্ল'ৰেশ্যন এভাৰেষ্টত কোনে কোনে কেতিয়া এক্সপ্ল'ৰ কৰিছিলে ফার্স্ট রিকগনাইজড ওয়ার্ল্ড হাইস্ট মাউন্টেডকে বাই গ্রেট টিিকনমেট্রিক্যাল সার্ভে অফ ইন্ডিয়া টিকনোমেট্রিক্যাল সার্ভে ব্রিটিশ ইস্ট ইন্ডিয়া কোম্পানির দিনত আসে আর কে অলরেডি যে সার্জ জর্জ এভারেস্টর নামত দিয়া হয় প্রথমবার এভারেস্টত কোনে এভারেস্টত মানে মানে এভারেস্ট জয় করে বা এভারেস্টর সিঙ্গলে উঠি যাবলৈ সক্ষম হয় এডমার্ড হিলারি নাইনটিন ফিফটি থ্রীত তেখেত নিউজিলেণ্ডৰ বাসিন্দা আছিলে আৰু টেঞ্জিং নৰ্কেজ শ্বেৰপা তেখেত নেপালী শ্বেৰপা আছিলে তেওঁলোকে পোন প্ৰথমবাৰৰ কাৰণে এভাৰেষ্টত মানে এভাৰেষ্টৰ শিখৰত উঠিবলৈ সক্ষম হয় শ্বেৰপাসকলৰ কিন্তু সেইটোৱে প্ৰফেশ্যন তেওঁলোকে মেইনলি সেই মাউণ্টেনিয়াছ অঞ্চলবিলাকতে থাকে আৰু এভাৰেষ্টৰ যিটো পৰিৱেশ তেওঁলোকে ভালকৈ বুজি পায় তাৰ পৰৱৰ্তী সময়ছোৱাত কিন্তু থাউজেণ্ডছ অফ ক্লাইম্বাৰ্চ হেভ ৰিচ দ্য ছামিট থাউজেণ্ডছ কেইবা হাজাৰো মানে পৰ্বতাৰোহীয়ে এভাৰেষ্টৰ শৃংগতাত এভাৰেষ্টৰ শৃংগত মানে তেওঁলোকে জয় কৰিবলৈ সক্ষম হৈছে বা উঠিবলৈ সক্ষম হৈছে যদিও এভাৰেষ্টত উঠাটো অতিকৈ মানে ডেঞ্জাৰেছ বিপদজনক এভাৰেষ্টত ক্লাইম্বিং কৰাৰ কাৰণে দুটা ৰুট আছে মেইনলি কোন দুটা ৰাস্তা আছে এটা হ'ল নেপালৰ পিনৰ পৰা যোৱা ৰাস্তা যাক চাউথ ইষ্ট ৰিজ বুলি কোৱা হয় আনটো হ'ল তিব্বতৰ ফালৰ পৰা অহা ৰাস্তা যাক নৰ্থ ৰিজ বুলি কোৱা হয় এভাৰেষ্টত মানে উঠাটো অতিশয় কমপ্লেক্স জটিল অতিশয় চেলেঞ্জিং হয় আৰু তাৰ কাৰণে মাউণ্টেনিয়াৰিং যি পৰ্বতাৰোহণৰ শিক্ষা আছে টেকনিক আছে সেইবিলাক শিকি ল'ব লাগিব ফিজিকেল ফিটনেছ থাকিব লাগিব মানুহগৰাকীৰ বা যিগৰাকীৰ ব্যক্তিয়ে এভাৰেষ্ট জয় কৰিব বিচাৰে আৰু অতিমাত্ৰাই উচ্চ তাত মানে তাত মানে মানে বহুতো চেলেঞ্জ আহে সেই চেলেঞ্জবিলাক কিন্তু মানে ফেস করবর হব লাগিব কি কি চ্যালেঞ্জ আসে ইমান উচ্চতার কারণ ইমান উচ্চতাবিল থাকা চ্যালেলেজবা হল লো অক্সিজেন লেভেল অক্সিজেন পরিমাণ অতিশয় কমি যায় তো এয়ার কম হয় এয়ার প্রেসার কম গতি অক্সিজেন কম উশাহ লোবলে প্রবলেম হব হার্ট হার্টরও প্রবলেম হব পারে এভালান্সে হব পারে এভালান্সে মানে কি হয় বরফর ডাঙর খহি আহে খেলে বহুতর এক্সিডেন্ট হয় মৃত্যু হয় আইস ফল হয় বরফের টুকরাও পরিবর্তে আর এইট থাউজেন্ড মিটাৰৰ উচ্চতা মানে যেটা এভারেস্টের উচ্চতা কয়েছে এইট এইট ফোর এইট মিটার বা তাতকৈ অল্প বেশি হয় এইট থাউজেন্ড মিটারের উপর গলে কিন্তু তা ডেথ জোন কোয়া হয় এভারেস্টত মানে মৃত্যুর ক্ষেত্র অতিশয় ডেঞ্জারা বা বিপদজনক জায়গা ওকে গতি বহুতো চ্যেলেঞ্জিং হয় এভারেস্টত উঠাতো আর যকে এভারে জয় করব বিচার বা এভারেস্টত উঠি বিচারে লোক শেপাস মানে সহায় লয় ক্লাইমেট এভারেস্ট ক্লাইমেট কিন্তু অতিশয় আনপ্রেডিক্টেবল টেম্পারেচার অতি মানে কম হব মাইনাস থার্টি ফর্টি ডিগ্রি যাব যাবেন টেম্পারেচার তে ধরনের টেম্পারেচারত মানে অতিশয় কষ্ট করবল হয় পর্বতারোহী পকে আৰু প্ৰায় তাত মানে অতি তীব্ৰ বেগেৰে বতাহ বলে ব্লিজাৰ্ট হয় ব্লিজাৰ্ট মানে কি বৰফৰ ধুমুহা তীব্ৰ বেগী বৰফৰ ধুমুহা হয় আৰু অন্যান্য বতৰৰ মানে মানে বতৰৰ মানে পৰিৱৰ্তন হোৱা দেখা যায় অতি সোনকালে ছাডেনলি যিবিলাক বহুতো পৰ্বত আৰোহীয়ে সহ্য কৰিবলৈ কিন্তু সক্ষম নহয় বেস কেম্প আছে বেস কেম্প মানে কি এভারেস্টের দুটা ক্যাম্প আছে বেস ক্যাম্প হল মানে তলর মানে একটা সার্টেন হাইট তাত গিয়ে ক্যাম্প বনায় তাত থাকে আর তাত ক্যাম্প বনায় লোকে কিন্তু এভারেস্ট উঠি যায় ওকে গতি দুটা বেস ক্যাম্প আছে এটা হল নেপালত আনটো হল তিব্বত নেপালটো সাউথ ক্যাম্প তিব্বত হল নর্থ বেস ক্যাম্প ক্লাইম্বিং ছিজন ছিজন কেতিয়া কেতিয়া এভাৰেষ্টত মানে শৃংগতা ছিংগত উঠিব পাৰি দুটা ছিজন আছে মেইনলি এটা হ'ল এপ্ৰিল টু জুন ছিজন অ'কে স্প্ৰিং ছিজন আনটো হ'ল অটাম শৎকালৰ ছিজন ছেপ্টেম্বৰ টু অক্টোবৰ সেইখিনি ছিজনত উঠিবলৈ ভাল কাৰণ পৰিৱেশ মানে বা বতৰ তাত ষ্টেবল থাকে অ'কে আৰু এভালেঞ্চ যি হয় বৰফৰ টুকুৰা খহি আহিব পাৰে বৃহৎ বৰফৰ টুকুৰা তাৰ চাঞ্চো কম থাকে এইখিনি সময়ত ঠাণ্ডা দিনত বৰফ পৰি থাকিব অতিশয় বৰফ হ'ব পৰ্বতাৰোহীসকলে কষ্ট পাব গতিকে এইখিনি সময়ত তাত ক্লাইম কৰিবলৈ ভাল কমাৰ্চিয়েল এক্সপেডিশ্যন ৰিচেণ্টলি কিন্তু এভাৰেষ্টত কমাৰ্চিয়েল এক্সপেডিশ্যনে আৰম্ভ হৈছে বহুতে টকা পইচা খৰচ কৰি এভাৰেষ্ট উঠিবলৈ গৈছে অ'কে তাৰ ফলস্বৰূপে লোকেল চেৰপাসকলৰ মানে সহায়ৰ প্ৰয়োজন হয় লোকেল চেৰপা আৰু মানে কিছু পৰিমাণে বিজনেছৰো তাত মানে ব্ৰুম কৰিছে বিজনেছো বৃদ্ধি পাইছে ৰিলেটেড টু এভাৰেষ্ট এক্সপেডিশ্যন এভাৰেষ্ট ইম্পেক্ট এভাৰেষ্টৰ মানে ইম্পেক্ট কি প্ৰভাৱ কি মানে এভাৰেষ্ট ইমান ডাঙৰ এটা পৰ্বত বা শৃংগ তাৰ নিশ্চয় এটা প্ৰভাৱ থাকিব লোকেল কমিউনিটি বা যিসকল লোকেল মানুহ আছে এনেকৈ নেপালী আৰু তিব্বতীসকলৰ তেওঁলোকে এভাৰেষ্টক ৰিভিয়াৰ কৰে এভাৰেষ্টক পবিত্ৰ বুলিও মানে বহুতে শ্ৰদ্ধা কৰে আৰু বহুতো এডভেঞ্চার হাত ট্ৰেকাৰে যায় কৰিবলৈ ইউৰোপ হওক হক হওক হক। হওক বহুতে এভারেস্ট জয় কৰিবলৈ যায় বা এভাৰেষ্টৰ সেইখিনি সিঙ্গলে নগলেও এটলিষ্ট কেম্পলৈকে বহুতে যায় তাৰ ফলস্বৰূপে বহুতো পৰ্যটকৰ আগমন ঘটে আৰু লোকেল যি নেপাল আৰু তিব্বতৰ ইকনমি আছে তাৰ কিন্তু এটা মানে বুষ্টিং হয় বা ইকনমিক বৃদ্ধি হয় অৱশ্যে ইমান মানুহ যেতিয়া এভাৰেষ্টত গৈ আছে তেতিয়া ভিৰ হৈছে এভাৰেষ্টৰ সেইখিনি বেছ কেম্প পলিউচন হৈছে মানুহৰ মানে বহুতো বস্তু মানে তাত পেলাইছে প্লাষ্টিক হওক অন্যান্য সামগ্ৰী হওক তাৰ ফলস্বৰূপে কিন্তু সেইখিনি অঞ্চলত কিছু পৰিমাণে প্ৰদূষণত দেখিবলৈ পোৱা গৈছে কিছু ইণ্টাৰেষ্টিং ফেক্ট আছে এভাৰেষ্টৰ এইবিলাকো জানি থোৱা ভাল এভাৰেষ্ট কিন্তু এতিয়াও গ্ৰ' হৈ আছে এভাৰেষ্টৰ হাইট কি কাৰণে ট্ৰেক্টনিত প্লেট মুভমেণ্ট আচ্ছা এইখিনিতে এটা কথা ক'ল যে এভাৰেষ্ট চিংগৰ উৎপত্তি কেনেকৈ হ'ল চাওক ইণ্ডিয়ান প্লেট যেতিয়া ইউৰেচিয়ান প্লেটৰ সৈতে সংঘৰ্ষ হ'ল ভাৰতীয় প্লেট আৰু ইউৰেচিয়ান প্লেট তেতিয়া সেই সংঘৰ্ষ মানে যি সংঘৰ্ষ কলিচন সেই কলিচনৰ ফলস্বৰূপে কিন্তু মানে কিছু মাটি ওপৰলৈ উঠি আহিলে অ'কে সেই ওপৰলৈ উঠি অহা মাটিখিনিয়ে কিন্তু আজি হিমালয় পৰ্বত বা হিমালয় আৰু এভাৰেষ্ট চিংগ তাতেই আছে অ'কে গতিকে প্লেট টেক্টনিক প্লেট মুভমেণ্টৰ কাৰণে এভাৰেষ্টৰ উৎপত্তি হৈছে আৰু আজিও কিছু পৰিমাণে হ'লেও এভাৰেষ্টৰ হাইট বাঢ়ি আছে আৰু ইমান উচ্চতা পিক যে তাত এতিয়াও বৰফ আছে আইচ মানে বহু পৰিমাণে স্ন' বৰফ আছে তাতকৈ আৰু যিটো চামিট সেইটো একচুৱেলি মানে শিল হয় শিলৰ দ্বাৰা নিৰ্মিত হ'বই কিন্তু শিল দেখিবলৈ পোৱা নাযায় কাৰণ বেছি উচ্চতাত থোৱা কাৰণে তাত বৰফে আগুৰি আছে আৰু এইট থাউজেণ্ড মিটাৰ ওপৰত ওপৰত ডেড জোন থকা বুলি অলৰেডি কোৱা হৈছে মানে তাত অক্সিজেনৰ পৰিমাণ অতিমাত্ৰা কম আৰু মানে হিউমেন ছাৰ্ভাইভেলৰ কাৰণে অতিশয় কম অক্সিজেন আছে এয়াৰ প্ৰেছাৰ কম গতিকে যিসকল পৰ্বতাৰোহী আপোনালোকে চাইছে চাগে বহুতেই মানে যদি ভিডিঅ'ত চাইছে যে বহুতে চিলিণ্ডাৰ লোকে অক্সিজেন চিলিণ্ডাৰ ইউজ কৰে যাতে ভালকৈ উশাহ নিশাহ ল'ব পাৰে আৰু এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব যে বহুতো কিন্তু পৰ্বতাৰোহীৰ মৃত্যু হৈছে এতিয়ালৈকে থকা তথ্য অনুসৰি তিনিশতকৈও বেছি পৰ্বতাৰোহীৰ মৃত্যু হৈছে এভাৰেষ্ট উঠিবলৈ গৈ অতিশয় বিপদসংকুল হয় ভেৰি ডেঞ্জেৰাছ আৰু প্ৰায় এইবুলি কয় যে টু হাণ্ড্ৰেড মান প্ৰায় দুশগৰাকী পৰ্বতাৰোহীৰ ডেড বডি কিন্তু এতিয়াও এভাৰেষ্টতে আছে যাক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই কাৰণ ইমান উচ্চতাৰ পৰা ডেড বডি মানে লৈ অহা সম্ভৱ নহয় এতিয়া হয়তো আপোনালোকে যদি গুগল চাৰ্চ কৰে এতিয়াও মানে আপোনালোকে পাব চাগৈ তেনেকৈ বহুতো পৰ্বতাৰোহীয়া অন্যান্য যিবিলাক কোনো পৰ্বতাৰোহীৰ যদি মৃত্যু হৈছে তেওঁলোকৰ ডেড বডি পাইছে তাৰ পিকচাৰ লৈছে তেনেধৰণৰ পিকচাৰ ইণ্টাৰনেটত থাকিব পাৰে গতিকে অতিশয় বিপদসংকুল হয় আৰু বহুতৰ মৃত্যু ঘটিছে তেনেকৈ এভাৰেষ্টত গতিকে ফ্ৰেণ্ডছ এইখিনি আছিলে ইম্পৰ্টেণ্ট কথা আৰু আৰু এটা কথা উল্লেখ কৰিব বিচাৰোঁ যে এভারেস্ট এক্সপেডিশন কিন্তু অতিশয় এক্সপেন্সিভ হয় যদি কোনোবা এভারেস্ট মানে উঠিবলৈ গৈছে বা বহুতো লাখ টাকা খরচ লগা হয় এভারেস্ট যদি জয় করব বহুত বহুতো লাগে গাইড লাগে ইত্যাদি বহুত লাখ টাকা খরচ লগা হয় সো ফ্রেন্ডস এইখানে আসলে এভারেস্টর বিষয়ে আলোচনা করবল কথা কিছু এভারেস্ট পর্বতের বিষয়ে আমি আলোচনা করল বিভিন্ন কথা আই হোপ আজিৰ ভিডিঅ'টো আপোনালোকে হেল্পফুল পাব এবাউট দ্য মাউণ্ট এভাৰেষ্ট যদি আপোনালোকে টেলিগ্ৰাম চেনেলটো জইন কৰিব বিচাৰে আমি ইয়াত পি ডি এফবিলাক আপলোড কৰি থাকোঁ লাৰ্ণিং উইথ ইটুন টেলিগ্ৰাম চেনেল আৰু আজিৰ ডিচকাশ্যন এ পি এছ চি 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 মেইনছ হওক বা ইউ পি এছ চি হওক তাৰ কাৰণে হেল্পফুল হ'ব জিঅগ্ৰাফী অফ ইণ্ডিয়া এণ্ড দ্য ৱৰ্ল্ড সেইখিনি ছেগমেণ্টত ভিডিঅ'টো যদি ভাল পাইছে প্লিজ লাইক কৰক শ্বেয়াৰ কৰক চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰক আমি বহুতো ইণ্টাৰেষ্টিং ভিডিঅ' এইটো চেনেলত পাব্লিছ কৰি থাকোঁ ভৱিষ্যতে পাব্লিছ কৰি থাকিম আজিৰ ভিডিঅ' চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থেংক ইউ ভেৰি মাছ এণ্ড আই উইল চি ইউ চুন